আমি আহি আছিলো মৰাণৰ পৰা, যোৱাৰ ফালে গৈ আছিলো। গৈ থকা আপোনাৰ শিৱসাগৰ পকৰি চিলি পাৰ হৈ তেল ডিপুত আছে। এই তেল ডিপুৰ ওচৰতে বস্তা তিনিটামান পৰি আছিলে, গজাৰ ভাল ভাঙি পৰি আছিল। তো আমাৰ চাৰিখনমান গাড়ী আহিছিলে একেলগে, চাৰিখন আপোনাৰ তিনিখন গাড়ীয়ে পঞ্চাৰ হ'ল, এখনো এটা হ'ল, এখনো দুটা হ'ল। এইখন গাড়ীটো আপোনাৰ চাব পাৰে টায়াৰটোত পাঁচটামান বজাত সোমাই আছে, ঠিক আছে। কিন্তু বাকীখন গাড়ী গুচি গ'ল, কিন্তু এইখন যাব পৰা নাই কেলে, এইখনটো দুটা চকা পঞ্চাৰ হ'ল যে সেইখন যাব পৰা নাই। গজালো লগাইছে, গজালবোৰ আপোনাৰ থৈ পিনে বস্তাৰ ওপৰত দি থৈছে। বহুত ডাঙৰকে আছিলে ফোনখন, এতিয়া আমি হেৰি কৰিছোঁ। কিমান গাড়ী হৈছে পামচাৰ? এইটো হোৱা হৈ গ'ল আপোনাৰ পোন্ধৰ মিনিট মানে। কিমান গাড়ী হৈছে? কিবা কিমান গাড়ী? চাৰিখন মানে হ'ল, এখন বাইকৰো হৈছে, ফাৰ্ষ্ট বাইকখনো হ'ল, তাৰপিছত এখন এল্ট' হ'ল, তাৰ ভান এখন হ'ল, তাৰপৰা এইখন, ইয়াৰ পিছতে মই আছিলোঁ। কিন্তু মই অলপ তলে ভৰাই দিয়া কাৰণে আমি কি কৰিছো মানে, যিখিনি ল'ৰা আমাৰ লগৰ আছিলে বা গাঁৱৰ আমি যিখিনি আহিছিলো, চবকে মাতিলো, গোটেইখিনি আহিলে, যিমান ৰাস্তা গজাল আছিলে বহুতখিনি গজাল পালো আমি, তাই গোটেই গজালখিনি তলে পেলাই দিয়া হৈছে। বেলেগ বেলেগ বহুত দূৰ দূৰৰ মানুহ আহিব, তেওঁলোকৰ ঘৰটো পঞ্চাৰ হ'ব পাৰে, ৰাতি গধূলি অসুবিধা হ'ব পাৰে ন, যি অসুবিধা হ'ল ক'ত গৈ আছিলা? আমি যোৰহাটলৈ আহি আছো, এইটো জিলা প্ৰশাসনে মানে তদন্ত ল'ব লাগে। কাৰণটো কি, ৰাতি ইমান ৰাতি যে ইমান গজাল পেলাই থৈছে, কিন্তু আমাৰ কাৰণে নহয়, কিন্তু বেলেগ তাৰ কাৰণে পেলাই থব উৎপাদ কৰিব কাৰণে কি দেখুৱা। এইটো গজাল পকা ৰাস্তাটো হোৱা দিছে,